তোমাক হ'ব অপমান কৰি পাৰীক্ষত জয় আৰু বিজয় ঘূৰ অপৰাধ লগালে দুই ভিত্তি কৰা দুখৰ বাবে আজি আমি নিজে জগৰীয়া হৈ তোমাক খবৰ ওচৰত ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ বিহিলা উচিত দণ্ড অপৰাধী দুয়োৰে তাৰ বাবে আমি নকৰো আক্ষেপ ভকত দ্ৰোহী যদি হয় কোনোজন সিজনৰ ক্ষমা নাই জানিবা নিশ্চয় সিদ্ধগণ মনতে নকৰা সংকট অভিমানী সেৱকৰ দৰ্প চূৰ্ণ হেতু অভিশাপ দিয়ালো মই কৰ্মফল ভোগ কৰি নিজ কৰ্মফলে পুনৰ পাবলৈও বৈকুণ্ঠ কৰি গতিকে সিদ্ধগণ মনত নকৰি সংকট এবে তোমালোকে নিজ নিজ কৰ্তব্যত খুৱাও দ্ৰৱত বিজয় প্রভু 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 মনত নকৰি সংকট জন্মনবী অক্ষৰ বংশ ত্ৰিভুৱন কৰিবা হাতত বন্দীভাৱে চিন্তা কৰি মোক দিলা কৰিবা বুঝিব পৰা নাই মহিমা তোমাৰ ভাঙি পাতি কোৱা প্ৰভু উদ্দেশ্য তোমাৰ প্ৰভু ব্ৰহ্মভাৱ কদাপিতো আমি নকৰো লংঘন যদিহে মিত্ৰভাৱে জন্ম লোৱা তেন্তে শান্তি জন্মে পাবা বৈকুণ্ঠ ধামে আৰু যদিহে শত্ৰুভাৱে জন্ম লোৱা তেন্তে তিনি জন্মে শান্ত মুক্ত হৈ পুনৰ পাবা বৈকুণ্ঠ ধামে গতিকে
পৰিচয় শত্ৰু কিংবা মিত্ৰভাৱে ধৰিবাজনক দাদা হয় ও ও দাদা হয় হে প্রভু শত্রুভাবে শত্রুভাবে সর্বভাবে ব্রহ্মাণ্ডর ভিতরে অতি উত্তম কথা জয় বিজয় পুনঃ তেন্তে মুক্তির উপায় এবার করি জন্মলভিকে দিবার দেবদ্রোহী বিশ্বাসদ্রোহী আৰু ভক্তদ্রোহী হয় তেতিয়াই বৈষ্ণৱকে যুগ আচৰিবা তেতিয়াই দেখা দিম প্ৰতি হয় বিজয় জুয়া এবে বৈকুণ্ঠ উত্তেজি নাই বাবু কাশ্যপৰ ঔৰসত হয় বিজয় কাশ্যপৰ ঔৰসত প্ৰথমতে জন্ম লবা তিতিৰ গৰ্ভ কাশ্যপৰ ঔৰসত প্ৰথমতে জন্ম লবা তিতিৰ গৰ্ভ কাশ্যপৰ ঔৰসত প্ৰথমতে জন্ম লবা তিতিৰ গৰ্ভ